16 আগষ্টৰ পৰা ৰাজ্যত পুনৰ আৰম্ভ হ'ব আন্তঃজিলা যাতায়ত। আজিৰ পৰা ৰাজ্যত দিনৰ ভাগত সান্ধ্য আইন শিথিল কৰি দিয়াৰ পিছত ৰাজ্য চৰকাৰে 16 আগষ্টৰ পৰা আন্তঃজিলা যাতায়ত আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে। যুগ্ম আৰু অযুগ্ম সংখ্যাৰ বাহনসমূহ প্ৰথম অৱস্থাত এদিন এদিনকৈ চলিব আন্তঃজিলা যাতায়াতত। আনহাতে ছেপ্টেম্বৰলৈকে যদি কোভিড আক্ৰান্তৰ সংখ্যা 500তকৈ কম হয় তেনেহ'লে বিভিন্ন মহাবিদ্যালয়ৰ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ কৰাৰ কথা চিন্তা কৰিব ৰাজ্য চৰকাৰে। নতুন দিল্লীত এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। সাৰ্বজনীনকৈ আজি আমি দোকান পোহাৰ খুলি দিছোঁ। 15 আগষ্টৰ পিছত আমি চেষ্টা কৰিম যে 6 বজালৈকে দোকান পোহাৰ খুলি দিয়া। তাৰ লগত ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টখিনি আমি আৰম্ভ কৰিম। হয়তো এদিন ইভেন গাড়ীবিলাক চলিব, এদিন অড গাড়ীবিলাক চলিব। গতিকে 16-17 তাৰিখৰ পৰা ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টখিনিও চলিব। আৰু যদি 1 ছেপ্টেম্বৰলৈকে আমাৰ টোটেল কেছ 500ৰ তললৈকে গুচি যায় বা আমি মিনিমাম 1.5 কোটি মানুহক যদি আমি ভেকচিনেট কৰিব পাৰোঁ তেতিয়াহ'লে হয়তো এসময়ত আমি ফাইনেল ইয়াৰ ক্লাছবিলাক পষ্ট গ্ৰেজুৱেট ফাইনেল, ডিগ্ৰী ফাইনেল, হায়াৰ ছেকেণ্ডেৰী ফাইনেল, মেট্ৰিকৰ ফাইনেল এই কথাখিনি আমি অকণমান চিন্তা চৰ্চাৰ ভিতৰত আনিম। দুটা দিন নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত ৰাজ্যৰ 2টা কাগজ কলৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে গুৰুত্বপূৰ্ণ ঘোষণা। 2টা কাগজ কলৰ কৰ্মচাৰী আৰু বিষয়াসকলৰ মাজত চলি থকা মতানৈক্যৰ বাবে কাগজ কলৰ সমাধানৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই। মেনে তো বোলাকে বোল দিয়া কি মে শেষক রুপি আপলোকো দে দেতা হুম তো অভি এমপ্লয়িজ বোলতা হ্যাঁ হামকো 24 মান্থস কা স্যালারি চাহিয়ে লেকিন অফিসার্স কো 12 মান্থস কো তো অফিসার লোক বোলতা হামলোক কো ভি 24 মান্থস চাহিয়ে তো এমপ্লয়িজ বোলতা ইয়ার হামকো উনকো 24 মান্থস দেনে সে হামকো 48 মান্থস দেনা পড়েগা তো অভি উনকা বিচ মে হি কুছ কুছ ইস্যুজ হ্যায় হাম তো হামারা অফার দে দি। Once this dispute is resolved, Assam government will decide that whether we should have a new industry or multiple industry there, but paper mill machines are now scrap. দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নামৰূপৰ সাৰ কাৰখানাৰ তৃতীয়টো গোট বিশেষভাৱে কাৰ্যক্ষম কৰাৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ সৈতে আলোচনা কৰে। আনহাতে ONGCৰ উৎপাদন ক্ষমতা বৃদ্ধিৰ সন্দৰ্ভতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিশেষভাৱে আলোচনা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইবাৰ আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক লগ কৰোঁতে 2টা বিষয়ৰ ওপৰত আমি গুৰুত্ব দিছিলোঁ। আমাৰ যিটো নামৰূপ ফাৰ্টিলাইজাৰত বিশেষকৈ যিটো 3rd ইউনিট সেইটো খুব কষ্টত চলি আছে, বহুতখিনি ৰিপেয়াৰিঙৰ প্ৰয়োজন আছে। আৰু যিটো প্ৰস্তাৱিত 4th প্ৰকল্প সেইটোৰ কাম এতিয়াও বিভিন্ন জটিলতাৰ মাজত আছে। যিটো তেল উৎপাদন হয় ONGC আৰু অইলৰ মাজত এটা বহুত বেছি গেপ আছে। অইলে যিমানখিনি উৎপাদন কৰে ONGCয়ে সিমানখিনি উৎপাদন কৰিব নোৱাৰে। তাৰ ফলত আমাৰ ৰয়েলটিৰো লষ্ট হয় আৰু যিটো এফিচিয়েঞ্চি আহিব লাগে সেইটো নাহে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এই বিষয়টো মই দৃষ্টি আকৰ্ষণ কৰিছিলোঁ যে হয় ONGCৰ তৈল ক্ষেত্ৰবিলাক অইল ইণ্ডিয়া লিমিটেডলৈকে দিয়া হওক, নহ'লে ONGCৰ ভিতৰতে এটা স্পেচিয়েল অসমৰ কাৰণে যদি স্পেচিয়েল প্ৰজেক্ট ভেহিকেল SPV এটা যদি বনাব পাৰি সেইটো ক্ষেত্ৰত আমাৰ সুবিধা হ'ব। আজি দিল্লীত অসমৰ সকলোকেইগৰাকী সাংসদৰ সৈতে একেলগে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ বিভিন্ন সমস্যাৰ সন্দৰ্ভত আলোচনা কৰিব। কেমেৰা পাৰ্চন দীপকৰ সৈতে নতুন দিল্লীৰ পৰা সিদ্ধাৰ্থ ভট্টাচাৰ্য, নিউজ লাইভ।